XSR 2.5 class 9 or mathematics book mathematics book solution koribo lacho bishekhuji unit to bishekhuji phase to chapter name bahupad moko bolachu 2 to bahupad bahupadar 2.5 or 6 তলৰ ঘনকেইটা বিস্তাৰিত কৰি লিখা এইটোৰ 4 নম্বৰ গণিত দেখাবলৈ লৈছো সহজ x minus 2 by 3 y whole cube ওকে নাও লেটছ ষ্টাৰ্ট গণিতটো হল x minus 2 by 3 y whole cube ইয়াৰ সূত্ৰটো হল আমি যে পাই আহিছিলো x minus y oblique a minus b whole cube আমি সূত্রটো জানিব লাগিব যে x minus y হোল কিউব এই সূত্রটো আমি জানিব লাগিব সূত্রটো হোল আমি সূত্রটো ভাঙিলে দেখো এটা মই সমীকরণটো গুটিটো কই দিব নোৱাৰো আপোন তোমালোকক মাত্র সূত্রটো দেখাবলৈ যত্ন কৰিছো মাত্র সিম্পলি সূত্রটো দেখাইছো x minus y হোল কিউব ইজ ইকুয়াল টু x কিউব minus y কিউব minus twice xy ইনটু x minus y এটো ভাঙি দিয়া পিছত আমি সিৰিয়েলি বনাই পেলালে x কিউব মাইনাস থাইছ এক্স স্কোৱাৰ ৱাই প্লাছ থাইছ এক্স ৱাই স্কোৱাৰ মাইনাছ ৱাই কিউব আমি চলিউশ্যনলৈ আহিছোঁ x মাইনাছ ৱাই 2/3 ৱাই হোল কিউব ইজ ইকুৱেল টু x কিউব মাইনাছ 2/3 ৱাই হোল কিউব মাইনাছ 3 ইনটু এক্স ইনটু 2/3 ৱাই ইনটু এক্স মাইনাছ 2/3 ৱাই ইয়াৰ পিছত নেক্সট ষ্টেপটো আহিল এক্স কিউব মাইনাছ থাইছ এক্স স্কোৱাৰ ইনটু 2/3 ৱাই প্লাছ 3 ইনটু এক্স ইনটু 2/3 ৱাই হোল স্কোৱাৰ মিনছ 2/3 ৱাই হোল স্কোৱাৰ এইটো কথা কৈছোঁ হা মাইনাছ 2/3 ৱাই হোল কিউব মিনছ ৱাই কিউব একৰ্ডিং টু ফৰ্মুলা ৱাই কিউব এক্স মাইনাছ ৱাই হোল কিউব ৱাই কিউব অ'কে নাও নেক্সট ষ্টেপ এক্স কিউব মাইনাছ 3 ইনটু এক্স স্কোৱাৰ ইনটু 2/3 ইনটু ৱাই অ'কে এইটো ওপৰৰ সংখ্যা এইটো হ'ল তলৰ এইটো সৰহ এইটো ল'ব এইটো তিনি এগুণ হৰণ কৰিলে তিনি এগুণ তিনি মাইনাছ ওৱান অনলি ওৱান অ'কে প্লাছ 3 ইনটু এক্স ইনটু 2 ইয়াক ভাঙি দিয়াৰ পিছত 2 দুগুণ 4 3 তিনিগুণ 9 এইটো হ'ল 2/3 ৱাই হোল স্কোৱাৰ ইয়াক গোটেইটো স্কোৱাৰটো উঠাই দি আমি ইয়াক পূৰণ কৰি দিলোঁ গোটেইকেইটা একেলগে উঠাই গোটেইটো পূৰণ কৰি দিয়া পিছত 2 দুগুণ 4 3 তিনিগুণ 9 আৰু ৱাই স্কোৱাৰ ইয়াত যেতিয়া 9 আছে যেতিয়া ইয়াত তিনিয়ে হৰণ গ'ল 3 তিনিগুণ 9 ইয়াত কিমান থাকে তলত 3 নটো কাট খাই গ'ল মাইনাছ 2/3 ৱাই মানে 2y ডিভাইডেড বাই 3 হোল কিউব এইটো ভাঙি দিলত দুই তিনিটা পূৰণ কৰিব লাগিব নাই 2 দুগুণ 4 2 4 8 অ'কে তাৰপৰা ডিভাইডেড বাই 3 3টা 3 তিনিগুণ 9 3 9 27 আৰু ৱাই কিউব অ'কে নেক্সট ষ্টেপ এক্স কিউব মাইনাছ এই তিনিয়ে তিনিয়ে কথা কৈ গ'ল ইয়াত সি দেখিলে টুৱাইছ এক্স স্কোৱাৰ ৱাই আমি মিলাই দিলোঁ গণিটো ওৱানটো ওৱান টু এগুণ টুৱে সদায় একৰ লগত যিয়ে নহওক এইটো কিয় প্লাছ 4/3 এইটো আমি কৈছোঁ না 3 তিনিগুণ 9 অ'কে এতিয়া 4/3 হ'ল 4/3 এইটো 3 4/3 এক্স ৱাই স্কোৱাৰ অ'কে মাইনাছ 8/27 ইনটু ৱাই কিউব মানে 8y³ ডিভাইডেড বাই 27 অ'কে নেক্সট ষ্টেপ আমি মিলাই ল'ম এতিয়া এক্স কিউব মাইনাছ 8y³ ডিভাইডেড বাই 27 মাইনাছ টুৱাইছ এক্স স্কোৱাৰ ৱাই প্লাছ 4xy² / 3 অ'কে চলিউশ্যন প্ৰুভড